LICIৰ জীৱন উমং প্লেনটো নিখণ্ডহে এটা অতি আকৰ্ষণীয় প্লেন যি ইতিমধ্যে মাৰ্কেটত চাঞ্চল্যৰ সৃষ্টি কৰিছে। ইয়াৰ কাৰণ হৈছে এই প্লেনৰ 8% গ্যাৰাণ্টেড টেক্স ফ্ৰী লাইফ টাইম ৰিটাৰ্ণ বা বছৰিকা পেঞ্চনৰ ব্যৱস্থা। ইয়াৰ উপৰিও এই প্লেনটোত কাষ্টমাৰজনে গোটেই লাইফৰ বাবে গোটেই জীৱনৰ বাবে কোনো ধৰণৰ প্ৰিমিয়াম নিদিয়াকৈ ফ্ৰী অফ কষ্ট লাইফ কভাৰেজ পাই থাকিব, যিটো অন্য কোনো কোম্পানীৰ কোনো প্লেনতে উপলব্ধ নহয়। কিন্তু ইমানবিলাক সুবিধা থকা সত্ত্বেও আমাৰ অভিজ্ঞতা বন্ধু বান্ধৱীসকলে কিছুমান সময়ত এই প্লেনটো চেল কৰিবৰ বাবে কিছুমান অসুবিধা বোধ কৰে। যেনে এই প্লেনটোত মিনিমাম প্ৰিমিয়াম 15 বছৰৰ বাবে দিব লাগিব। 2 নম্বৰ, প্ৰিমিয়াম দিয়া শেষ হোৱাৰ পিছতো এই প্লেনত কোনো মেচিউৰিটি দিয়াৰ ব্যৱস্থা নাই। 3 নম্বৰ, অন্য কোম্পানীৰ কিছুমান প্লেনত 5 বা 7 বছৰ প্ৰিমিয়াম দিয়াৰ পিছতে পে'মেণ্ট দিয়াৰ ব্যৱস্থা আছে ইত্যাদি। গতিকে আমাৰ অভিজ্ঞতা বন্ধু বান্ধৱীসকলে এই অসুবিধাসমূহ আঁতৰাই কেনেকৈ এই প্লেনটো হট কেকৰ দৰে চেল কৰিব পাৰিব তাৰ বিষয়ে আমি আলোচনা কৰোঁ। আহক, মই ধৰি লৈছোঁ যে আপোনালোকে জীৱন উমং প্লেনৰ বিষয়ে ভালদৰে জানে। যদি নাজানে, জীৱন উমং প্লেনৰ ভিডিঅ'টো চাব পাৰে, যিটোৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে। আমি যদি কাষ্টমাৰসকলৰ চাইক'লজি অধ্যয়ন কৰোঁ, তেতিয়াহ'লে আমি দেখিম যে 3 প্ৰকাৰৰ কাষ্টমাৰ আছে। টাইপ 1, এইসকল কাষ্টমাৰে তেওঁলোকে য'তেই ইনভেষ্ট নকৰক কিয় তাৰ পৰা যিটো ৰিটাৰ্ণ পাব সেইটো এটা ৰেগুলাৰ ইণ্টাৰভেল, মানে নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে তাৰ পৰা ৰিটাৰ্ণটো যাতে পাই থাকে সেইটো বিচাৰে। কাৰণ তেওঁলোকে ভাবে যে যদি একেলগে টকাখিনি পোৱা যায় তেতিয়াহ'লে সেই টকাখিনি সোনকালে খৰচ হৈ যায়। গতিকে আমি এই ধৰণৰ কাষ্টমাৰক জীৱন উমং প্লেনটো অপশ্যন 1 হিচাপে আমি এইদৰে প্ৰেজেণ্ট কৰিব পাৰোঁ। যদি আমি উদাহৰণস্বৰূপে এজন 35 বছৰীয়া ব্যক্তিক জীৱন উমংগৰ প্ৰেজেণ্টেশ্যন দিওঁ, তেওঁক 15 লাখ টকাৰ ছাম এচিউৰ্ড আমি দিব পাৰোঁ। ইয়াৰ প্ৰিমিয়াম প্ৰতি মাহত প্ৰায় 10,000 টকাকৈ হ'ব। যদি এই 10,000 টকা মাহিলী প্ৰিমিয়াম তেওঁ 15 বছৰলৈ দিয়ে, 15 বছৰৰ পিছত তেওঁৰ বয়স হ'ব 50 বছৰ, আৰু 50 বছৰৰ পৰা প্ৰতি বছৰে 1,20,000 টকাকৈ LICIয়ে তেওঁক দিয়া আৰম্ভ কৰিব, যিটো গ্যাৰাণ্টেড আৰু টেক্স ফ্ৰী হ'ব। আৰু যদি 55 বছৰ বয়সত তেওঁক এই পলিচিটোৰ লামচাম এমাউণ্ট লাগে বা মেচিউৰিটি এমাউণ্ট লাগে, তেন্তে 50ৰ পৰা 55 বছৰলৈ তেওঁ প্ৰতি বছৰে 1,20,000 টকাকৈ যিটো ছাৰ্ভাইভেল বেনিফিট বা ইয়াৰলি পেঞ্চন ল'লে সেইটো হ'ব টোটেল 7,20,000 টকা। আৰু যদি তেওঁ 55 বছৰ বয়সত পলিচি বন্ধ কৰি সমুদায় ধন ল'ব বিচাৰে, তেন্তে তেওঁ 28 লাখ টকা ল'ব পাৰে আৰু পলিচিখন বন্ধ কৰিব পাৰে, য'ত তেওঁৰ বছৰি পাবলগীয়া 1,20,000 টকা বন্ধ হৈ যাব পোৱাটো, আৰু তেওঁৰ ফ্ৰী ৰিস্ক কভাৰেজ যিটো আছে সেইটো বন্ধ হৈ যাব। 60 বছৰ বয়সলৈ তেওঁ প্ৰতি বছৰে 1,20,000 টকাকৈ 13,20,000 টকা ইতিমধ্যে লৈ লৈছে। আৰু যদি তেওঁ লামচাম এমাউণ্ট ল'ব বিচাৰে, 32 লাখ টকা লৈ পলিচিখন বন্ধ কৰিব পাৰিব। 65 বছৰ বয়সলৈ তেওঁ 19,20,000 টকা ইতিমধ্যে লৈ লৈছে, আৰু 39 লাখ টকা লৈ এডিশ্যনেল হিচাপত এই পলিচিখন বন্ধ কৰিব পাৰিব। ঠিক তেনেদৰে 70 বছৰ বয়সলৈ তেওঁ 25,20,000 টকা ইতিমধ্যে লৈ লৈছে, আৰু 49 লাখ লৈ তেওঁ এই পলিচিখন বন্ধ কৰিব পাৰিব। 75 বছৰ বয়সত যদি তেওঁ বিচাৰে, 31,20,000 টকা ইতিমধ্যে লৈ লৈছে, আৰু 59 লাখ লৈ তেওঁ পলিচিখন বন্ধ কৰি এনি টাইম মেচিউৰিটি ল'ব পাৰিব। আৰু যদি তেওঁ 80 বছৰ বয়সত বিচাৰে, 80 বছৰলৈ তেওঁ 37,20,000 টকা ইতিমধ্যে লৈ লৈছে, আৰু এডিশ্যনেল 71 লাখ লৈ তেওঁ এই পলিচিখন বন্ধ কৰিব পাৰিব, যাক আমি ATM ভেলু বুলি কওঁ, এনি টাইম মেচিউৰিটি ভেলু। আৰু তেওঁ এইটো 100 বছৰ বয়সলৈ কণ্টিনিউ কৰিব পাৰে। দ্বিতীয় ধৰণৰ কাষ্টমাৰসকল হৈছে এইসকল কাষ্টমাৰে প্ৰিমিয়াম দিয়া শেষ হোৱাৰ লগে লগে এটা লামচাম এমাউণ্ট বা মেচিউৰিটি এমাউণ্ট বিচাৰে। তেওঁলোকে ভাবে যে তেওঁলোকে প্ৰিমিয়াম দি গৈ থাকিব আৰু শেষত কোনো ধৰণৰ মেচিউৰিটি এমাউণ্ট নাপাব, গতিকে তেওঁলোক সন্তুষ্ট নহয়। গতিকে এইসকল কাষ্টমাৰক জীৱন উমংগক অপশ্যন 2 হিচাপে এনেদৰে দেখুৱাব। এইসকল কাষ্টমাৰৰ বাবে অপশ্যন 2ত লামচাম ৰিটাৰ্ণ বা মেচিউৰিটিৰ কথা কোৱা হৈছে। মানে ইয়াত আমি 12,50,000 টকা ছাম এচিউৰ্ডৰ জীৱন উমং দিম
15 বছৰৰ বাবে আৰু লগতে 6 লাখৰ এন্ডমেন্ট পলিচি দিম যেটো 15 বছৰৰ বাবে হ'ব দুইটা মিলি বছৰত 1,40,000 টকা ইয়াৰলি প্ৰিমিয়াম হ'ব মানে মাহিলী হিচাপত যদি চাই 12,000 টকা প্ৰায় প্ৰিমিয়াম হ'ব 15 বছৰৰ পিছত যেতিয়া এই ব্যক্তিজনৰ বয়স 50 বছৰ হ'ব সেই সময়ত তেওঁৰ প্ৰয়োজন অনুসৰি তেওঁক 10 লাখ টকাৰ লামসাম এমাউণ্ট মেচুৰিটি হিচাপে দিয়া হ'ব যেটো হ'ব এন্ডমেন্ট পলিচিটোৰ মেচুৰিটি ভ্যালু আৰু জীৱন উমং পলিচিটোৰ 8% অৰ্থাৎ 1 লাখ টকা তেওঁ পোৱা আৰম্ভ হৈ যাব তেতিয়াৰ পৰাই আৰু যদি 55 বছৰ বয়সত তেওঁ পলিচিখন বন্ধ কৰিব বিচাৰে 55 বছৰলৈ তেওঁ বছৰি 1 লাখ হিচাপে 6 লাখ টকা ইতিমধ্যে তেওঁ লৈ লৈছে আৰু এডিশনাল 23 লাখ টকা লৈ তেওঁ পলিচিখন বন্ধ কৰিব পাৰে তেনেদৰে 60 বছৰ বয়সত 11 লাখ টকা তেওঁ ইতিমধ্যে লৈ লৈছে আৰু যদি তেওঁ লামসাম এমাউণ্ট বিচাৰে পলিচিখন বন্ধ কৰিব বিচাৰে 27 লাখ টকা লৈ তেওঁ পলিচিখন বন্ধ কৰিব পাৰে 65 বছৰ বয়সত তেওঁ ইতিমধ্যে 16 লাখ টকা লৈ লৈছে আৰু 32 লাখ টকা এডিশনাল লৈ তেওঁ পলিচিখন বন্ধ কৰিব পাৰে 60 বছৰ বয়সলৈ তেওঁ 21 লাখ টকা ইতিমধ্যে লৈ লৈছে আৰু 40 লাখ টকা লৈ তেওঁ পলিচিখন বন্ধ কৰিব পাৰে 75 বছৰ বয়সত যদি আমি চাওঁ 26 লাখ টকা তেওঁ ইতিমধ্যে লৈ লৈছে আৰু 49 লাখ লৈ তেওঁ পলিচিখন বন্ধ কৰিব পাৰে আৰু যদি 80 বছৰ বয়সত তেওঁ বিচাৰে 31 লাখ টকা ইতিমধ্যে তেওঁ লৈ লৈছে আৰু 59 লাখ লৈ তেওঁ পলিচিখন বন্ধ কৰিব পাৰে ইয়াতে 10 লাখ টকা যেটো পাইছে হেতু তেওঁক এডিশনাল এমাউণ্ট হিচাপত 15 বছৰত LICI তেওঁৰ প্ৰয়োজন অনুসৰি তেওঁক প্ৰদান কৰিছে তৃতীয় প্ৰকাৰৰ কাষ্টমাৰসকলৰ পেচেন্স বা ধৈৰ্য খুবেই কম তেওঁলোকে ইনভেষ্ট কৰাৰ পিছতে যিমান সোনকালে পাৰি তাৰ পৰা ৰিটাৰ্ণ পোৱাটো বিচাৰে গতিকে আমি এই সকল কাষ্টমাৰক এই ধৰণৰ কাষ্টমাৰক জীৱন উমংগক অপচন 3 হিচাপে এনেদৰে দেখুৱাব পাৰোঁ এই সকল ব্যক্তিৰ বাবে অপচন 3 খুব সোনকালে টকা ঘূৰাই পোৱাৰ ব্যৱস্থা আছে য'ত 12,50,000 টকাৰ জীৱন উমং পলিচি 15 বছৰৰ বাবে আৰু 5 লাখ টকাৰ মানি বেক পলিচি 20 বছৰৰ বাবে আমি দিম যাৰ বাবে তেওঁ প্ৰতি মাহে প্ৰায় 12,000 টকাকৈ প্ৰিমিয়াম দিব লাগিব আৰু 5 বছৰ পিছত তেওঁক মানি বেক পলিচিৰ 1 লাখ টকা 10 বছৰ পিছত 1 লাখ টকা আৰু 20 বছৰ পিছত মানি বেক পলিচিৰ মেচুৰিটি ভ্যালু 6,80,000 টকা লামসাম এমাউণ্ট হিচাপে তেওঁক দিয়া হ'ব আৰু 15 বছৰৰ পৰাই তেওঁ জীৱন উমং পলিচিৰ 8% অৰ্থাৎ 1 লাখ টকাকৈ প্ৰতি বছৰে পোৱা আৰম্ভ হৈ যাব আৰু ইয়াতো 35 বছৰ বয়সত তেওঁ পলিচিখন লৈছে 15 বছৰ পিছত তেওঁৰ বয়স হ'ব 50 বছৰ যদি 55 বছৰ বয়সত তেওঁ ভাবে যে তেওঁ পলিচিখন বন্ধ কৰিব 55 বছৰলৈ তেওঁ বছৰি 1 লাখ হিচাপে 6 লাখ টকা ইতিমধ্যে লৈ লৈছে আৰু এডিশনাল তেওঁ 23 লাখ টকা লৈ তেওঁ পলিচিখন বন্ধ কৰিব পাৰে তেনেদৰে 60 বছৰ বয়সত ইতিমধ্যে 11 লাখ টকা তেওঁ লৈ লৈছে আৰু 27 লাখ টকা লৈ তেওঁ পলিচিখন বন্ধ কৰিব পাৰে 65 বছৰ বয়সত 16 লাখ তেওঁ লৈ লৈছে আৰু 32 লাখ টকা এডিশনাল লৈ তেওঁ পলিচিখন বন্ধ কৰিব পাৰে 70 বছৰ বয়সলৈ তেওঁ ইতিমধ্যে 21 লাখ টকা লৈ লৈছে আৰু এডিশনাল 40 লাখ টকা লৈ তেওঁ পলিচিখন বন্ধ কৰি এনি টাইম মেচুৰিটি ল'ব পাৰে 75 বছৰ বয়সত যদি চাওঁ তেওঁ 26 লাখ টকা ইতিমধ্যে লৈ লৈছে আৰু 49 লাখ লৈ তেওঁ পলিচিখন বন্ধ কৰিব পাৰে আৰু যদি 80 বছৰ বয়সত তেওঁ বিচাৰে তেওঁ 31 লাখ টকা ইতিমধ্যে লৈ লৈছে আৰু 59 লাখ লৈ তেওঁ পলিচিখন বন্ধ কৰিব পাৰে কেতিয়াবা আপোনালোকে কিছুমান এনেকুৱা কাষ্টমাৰো পায় যিসকলে প্ৰিমিয়াম ডাঙৰকৈ দিব প্ৰস্তুত কিন্তু প্ৰিমিয়ামটো দীৰ্ঘদিনৰ বাবে দিব নিবিচাৰে তেওঁলোকৰ বাবেও জীৱন উমংগক 3 বছৰ 4 বছৰ 5 বছৰ বা তেওঁলোকৰ চইচ অনুসৰি প্ৰিমিয়াম পেইং টাৰ্ম দি
তেওঁলোকক গোটেই জীৱনৰ বাবে গ্যাৰাণ্টেড পেঞ্চন তথা এটা বৃহৎ অৱসৰকালীন পুঁজিৰ ব্যৱস্থা কৰি দিব পাৰে। তেওঁলোকে পাব বিচৰা পেঞ্চন, প্ৰিমিয়াম দিব বিচৰা টাৰ্ম সকলোবোৰ তেওঁলোকৰ মতে ৰাখি কেনেদৰে পলিচিটোৰ ছাম এচিয়ৰ্ড প্ৰিমিয়াম নিৰ্ধাৰণ কৰিব, প্ৰেজেণ্টেশ্যন দিব, এই পৰৱৰ্তী ভিডিঅ'টোত চাব পাৰিব। কাষ্টমাৰ এজনক পলিচি প্ৰেজেণ্টেশ্যন কৰাৰ আগতে কাষ্টমাৰজনৰ সাইকোলজি, তেওঁৰ বিহেভিয়াৰ, তেওঁৰ ফেমিলি বেকগ্ৰাউণ্ড, তেওঁৰ ফিনান্সিয়েল বেকগ্ৰাউণ্ড ইত্যাদিৰ বিষয়ে ভালদৰে জনাটো খুবেই দৰকাৰ। যদি আমি কাষ্টমাৰজনৰ প্ৰয়োজন অনুসৰি তেওঁক পলিচি দেখুৱাওঁ, পলিচিৰ প্ৰেজেণ্টেশ্যন কৰোঁ, তেতিয়াহ'লে পলিচিটো চেল কৰাটো খুবেই সহজ হৈ পৰে। এই প্ৰেজেণ্টেশ্যনটোকে যদি কোনো কাষ্টমাৰক আমি বেছি প্ৰিমিয়াম দিয়াকৈ দেখুৱাব লাগে, তেনেহ'লে বছৰি 3 লাখ টকাকৈ প্ৰিমিয়াম দিয়াকৈ আমি এইদৰে দেখুৱাব পাৰোঁ। প্ৰতিজন কাষ্টমাৰে অপশ্যন বিচাৰে, গতিকে আমি জীৱন উমংগৰ দৰে প্লেনক, যাৰ মাৰ্কেটত আজি খুবেই ডিমাণ্ড আছে, যদি আমি এই 3টা অপশ্যনৰ সৈতে কাষ্টমাৰৰ ওচৰত প্ৰেজেণ্টেশ্যন দিওঁ, কাষ্টমাৰজনে তাৰ পৰা চইচ কৰিবৰ বাবে তেওঁৰ বাবে খুবেই সহজ হৈ পৰিব। আৰু আগতে আমাৰ পলিচি চেল কৰিবৰ বাবে যিখিনি সময়ৰ প্ৰয়োজন হৈছিল, এই 3টা অপশ্যনৰ পৰা কাষ্টমাৰজনে খুব সহজতে কম সময়তে চইচ কৰিব পাৰিব আৰু আমাৰ চেলটো সোনকালে ক্ল'জ হ'ব। এষাৰ অপ্ৰিয় হ'লেও সত্য কথা আছে, যদি জীৱনৰ বিয়লি বেলাত আপোনাৰ কোনো নিয়মিত আয়ৰ ব্যৱস্থা নাই অথবা কোনো ডাঙৰ জমা পুঁজি নাই, তেতিয়াহ'লে সমাজ তথা পৰিয়াল পৰিজনৰ দৃষ্টিত আপোনাৰ সন্মান তথা মৰ্যাদা অৱনমিত হয়, যিটোৱে আপোনাৰ আত্মবিশ্বাস তথা স্বাস্থ্যৰ ক্ষেত্ৰতো বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰে। গতিকে আপুনি জীৱন উমং পলিচিটো যদি কাৰোবাক কৰি দিয়ে, আপুনি গোটেই জীৱনৰ বাবে তেওঁৰ এটা ডাঙৰ উপকাৰ কৰিলে আৰু আপুনি সদায় তেওঁৰ পৰা ধন্যবাদৰ পাত্ৰ হৈ থাকিব। ধন্যবাদ।